नमस्कार मर्म छात्र छात्र आज तुम लोग अर्थात शंकरदेव शिशु निकेतन क्लास सिक्सर इंग्रजी किताब लेसन नम्बर फाइव व्हाई शुड वी कंजर्व वाइल्ड लाइफ जो पाठ आए पाठ तो आम आलोचना करें गति के तुम लोग पाठ तो उलिये लबा और खूब मनोजगे भिडिओ चाय जबा ठीक है। सो भिडिओ तुम लोग स्किप नक आरम्भिर शेष लगे चाबा तह बुझी पबा आहा आम भिडिओ आरम्भ कर इते भिडिओ आरम्भ कर पूर्वे कटाम वर्ड मिनिंग तुम लोग मैं दीसूँ तुम लोग भल्क वर्ड मिनिंग क्या चाय ला। सो प्रथम जी वर्ड दिया जो कि वाइल्ड लाइफ मैं बन्य प्राणी कंजार्व मैंने संरक्षण एनिमल मैंने जंतु पेयर भालुक मेनी मैंने बहुत बुझा से यू काउंटेबल नाम क्षेत्र है मेनी डेन्जर संकट विपद बुले क्या टुगेदार एक अल टुगेदार एक बारे बिल्ड मानने सजा सज मैं निर्माण कर यंग वन मानी पुली स्पेस मानने स्थान ठाई स्पेस यू क्या स्पेस हाथ मानने शिकार कर डिसअपियरिंग मानने अदृश्य हो अहर डिक्रीसिंग कमी अहर जो कमी जाए एक्सटिंग मैं विलुप्ति जो पथ विलुप्त तरपत वैली मैं उपत्य नाहर फुटुक विभाग जी स्पटेड पैंथर बुली क्या चिताबाघ बुली क्या ब्लू व्हेल मैं नीलातिमी फ्यूचर मैं से भविष्य ये कटाम इे वर्ड मिनिंग दिया हल गए तुम लोग भाक लिखी लबा ठीक है। इतना अहम पाठ तो आग व्हाई शुड वी कंजर्व वाइल्ड लाइफ व्हाई शुड वी कंजर्व वाइल्ड लाइफ जाना वाइल्ड लाइफ मैंने बन्य प्राणी कंजार्व मैंने संरक्षण मैंने व्हाई क्य आम क्य मैं आम क्य बन्य प्राणी संरक्षण उचित लगे व्हाई शुड वी कंजार्व वाइल्ड लाइफ ठीक है संरक्षण क्यों लगे बन्य प्राणी फर्स्ट जी पेराग्राफ जी चाह ला इफ यू गो टू अ ज़ू You will see many wild animals of the world, the lion, the tiger, the bear, and the elephant, and many others. If you go to a zoo, tumhala ke nishchay chiriya khana loi goisa agote, goisa na goisa. So if you go to a zoo, jodi tumhala ke ekhon chiriya khana loi jo a zoo mane chiriya khana, te ki kobe jane, you will see tumhala ke dekhibole paba ki देखा पा मेनी वाइल्ड एनिमल्स अफ द वर्ल्ड विश्वर पृथिवीर बहुत बन्य जीव जंतु तुम लोग तक देख पबा देखा पा के द लायन द टाइगर जे सिंह बाघ बियर भालुक एंड द एलिफेंट और हाथी और कि एंड मेनी अदार्स और बहुत एने जीव जंतु तुम लोग देख पबा Many of these wild animals are in great danger, and if we are not careful, they will very soon all die. That is, many of these wild animals, these jibajantu bilakar, mane bahut jibajantu ki hise, are in great danger. Mane hongkota panna avastha porise, hongkotot porise. Thik ase, are in great danger, bahut hongkotot. And if we are not careful, aru jodi ami yar ami jodi hosaton no careful no hosaton no ba hojag no they will very soon all die out aru ebor hon kal kibo nishek hoi jabo orthat ebor lahal hai nohoa hoi jabo thik ase mittu mukhot poribo tar bisoy koise ki second paragraph to saba once when there were many great forests and open spaces in the different parts of the world once when there were tamane eta homot once mane ase eta homot when there were many great forests jetia ki asil bahut dangor dangor bahut mane mohan bol kise te dangor bol kise ki forest je habi habi bor aru open spaces mane ase tomar ki मुक्त खाली ठाई स्थान स्थान इन द डिफरेंट पार्ट्स ऑफ द वर्ल्ड पृथ्वी भिन्न
অংশত কি হৈছে ডাঙৰ ডাঙৰ কি আছিল এটা সময়ত ডাঙৰ ডাঙৰ ফৰেষ্ট আছিল, হাবি আছিল, বহুত আছিল, এণ্ড স্পেচেছ আছিল, অপেন স্পেচেছ, মুক্ত স্থান, মুক্ত ঠাই আছিল। দিজ এনিমেলছ ৱেৰ এবল টু হান্ট। আৰু যেতিয়া তেনেকৈ মানে এইবোৰ ডাঙৰ ডাঙৰ ফৰেষ্ট আৰু অপেন স্পেচেছ আছিল, তাত কি কৰিছিল এই জীৱ জন্তুবোৰ কি চিকাৰ কৰিবলৈ সক্ষম হৈছিল, এবল মানে সক্ষম হোৱা, ঠিক আছে, লিভ টুগেডাৰ, একেলগে সিহঁতে থাকিব পাৰিছিল তেতিয়া, হা, এণ্ড ব্ৰিং আপ দেয়াৰ ইয়াং ওৱানছ। আৰু সিহঁতৰ যি পোৱালি আছে সেই পোৱালিবিলাক কি কৰে যত্ন লয় বা ডাঙৰ দীঘল কৰে, তাৰমানে কোনে কৰে সেই আগত যিবিলাক জীৱ জন্তু আছে, ঠিক আছে। পিছৰখিনি চাবা, বাট মেন বিগেন টু কাট ডাউন দ্য ফৰেষ্ট এণ্ড বিল্ড চিটিজ এণ্ড টু ষ্টাৰ্ট ফাৰ্মছ অন দ্য অপেন লেণ্ড। কৈছে কি, বাট কিন্তু মানুহবোৰে, মেন মানে হৈছে মানুহবোৰ, আৰু এম এ এন মেন মানে হৈছে এজন মানুহক বুজালে, এম এ এন মেন সেইটো হৈছে প্লুৰেল নম্বৰ, এম ই এন, হা, মানে মানুহবোৰে কি হৈছিল বিগেন আৰম্ভ কৰিছিল টু কাট ডাউন দ্য ফৰেষ্ট, সেই হাবিবোৰ জংগলবোৰ কাটিবলৈ আৰম্ভ কৰিছিল, এণ্ড বিল্ড চিটিজ আৰু নগৰ সজাবলৈকে আৰম্ভ কৰিছিল, গম পাইছানে, এণ্ড টু ষ্টাৰ্ট ফাৰ্মছ অন দ্য অপেন লেণ্ড, আৰু সেই মুক্ত মানে কি লেণ্ড মানে মাটিত গোটেই পাম আৰম্ভ মানে পাম আৰম্ভ কৰাৰ কাৰণে কি কৰিছিল সেইবোৰ কাটিছিল ফৰেষ্টবোৰ, হয় নাই, বিভিন্ন ধৰণৰ কাৰণে বিভিন্ন কামৰ কাৰণে তেওঁলোকে এনেকৈ ফৰেষ্টবোৰক কাটিছিল, আৰম্ভ কৰিছিল কাটিবলৈ। তাৰপিছত কি কৰিলে দ্য ৱাইল্ড, এইটো চাবা, তাৰপিছত কি কৰিলে দ্য ৱাইল্ড এনিমেলছ হেড লেছ এণ্ড লেছ স্পেচ টু লিভ ইন এণ্ড উইদাউট ফৰেষ্ট এণ্ড অপেন স্পেচেছ দে কুড নট ফাইণ্ড দ্য স্মল এনিমেলছ ডেট ৱেৰ দেয়াৰ ফুড। দ্য ৱাইল্ড এনিমেলছ, বন্যপ্ৰাণী বা বনৰীয়া যিবিলাক জীৱ জন্তু, জন্তুৰ কথা কৈছে, এনিমেলছ মানে জন্তু, সেই জন্তুবোৰ হেডলেছ মানে কমি আহিছিল, এণ্ড লেছ স্পেচ টু লিভ ইন, আৰু থকাৰ কাৰণে বা বসবাসৰ কাৰণে কি হয় ঠাই পৰিমাণটো কমি আহিল, স্থানটো কমি আহিলে, স্থানটো কমি আহিছিল, এণ্ড উইদাউট ফৰেষ্ট, আৰু ফৰেষ্ট অবিহনে অৰ্থাৎ হাবি অবিহনে কি কৰিছিল, এণ্ড অপেন স্পেচেছ আৰু খালী স্থান বা খালী জাগা অবিহনে কি কৰিল দে কুড নট ফাইণ্ড, তেওঁলোকে বিচাৰিব পৰা নাছিল দ্য স্মল এনিমেলছ, সৰু জন্তুবোৰক, স্মল এনিমেলছ মানে হৈছে সৰু জন্তুবোৰক, ডেট ৱেৰ দেয়াৰ ফুড, আৰু যিটো আছিল সিহঁতৰ খাদ্য, ফুড মানে হৈছে খাদ্য, অৰ্থাৎ কিছুমান জন্তুৱে আন জন্তুবোৰক খাই নে নাই, চিকাৰ কৰে নাই, চিকাৰ কৰে, যেনে বাঘৰ ক্ষেত্ৰতে যদি ধৰি ল'ব লগা হয় বাঘে যিবিলাক তৃণভোজী প্ৰাণী সেইবিলাক বধ কৰি খায়, খাই নে নাই, ঠিক সেইদৰে তাৰমানে সৰু সৰু জন্তুবোৰক মানে বিচাৰি নোপোৱা হৈছিল কোনে ডাঙৰ ডাঙৰ সেই জন্তুবোৰে, বুজি পাইছেনে। মেন অলছো হাণ্ট এণ্ড কিল দিজ এনিমেলছ সামটাইমছ ফৰ ফান। এতিয়া কথাটো হ'ল মানুহবোৰেও চিকাৰ মানে মেন অলছো হাণ্ট, মানুহবোৰেও চিকাৰ কৰিছিল এণ্ড কিল আৰু বধ কৰিছিল দিজ এনিমেলছ এইবোৰ জন্তুক, কিহৰ কাৰণে চামটাইমছ ফৰ ফান, কেতিয়াবা কেতিয়াবা বা মাজে সময়ে ফূৰ্তিৰ কাৰণে বা কিবা এটা মজা ল'বৰ কাৰণে এইবোৰ মানে কি কৰিছিল ফান বুলি কৈছিলোঁ, ফূৰ্তি বা মজা যিটো কৈছে সেইটোৰ কাৰণে মাজে মাজে সেইটো বা কি কৰা হয় কেতিয়াবা কেতিয়াবা ইয়াতে এইবোৰ বধ কৰিছিল, চিকাৰ কৰিছিল আৰু বধ কৰিছিল। ইফ দিজ গোজ অন মেনি অফ দেম মে ডাই টুগেডাৰ, ইফ দিজ গোজ অন, তাৰমানে কৈছে কি যদি এইটো চলি থাকে মেনি অফ দেম মে ডাই টুগেডাৰ, সিহঁতৰে বহুত কি হ'ব মে ডাই টুগেডাৰ, টুগেডাৰ মানে হৈছে একেলগে, ডাই মানে হৈছে মৰা, অৰ্থাৎ মৃত্যুমুখত পৰিব পাৰে, বহুত এনেকৈ মৃত্যুমুখত পৰিব পাৰে যদি এইটো চলি থাকে, বুজি পাইছেনে, গতিকে এইটো চলাই থকাৰ কাৰণে টুগেডাৰ মানে হৈছে একেলগে, সেইকাৰণে বহুত মানে কি মৃত্যুমুখত পৰিব পাৰে। আৰু পিছৰখিনি চাওঁ, দ্য এনিমেলছ ডেট ফেচ দ্য ডেঞ্জাৰ অফ দিচ এফেয়াৰিং অল টুগেডাৰ আৰ দ্য টাইগাৰ্ছ, লায়ন্স, চিটাছ, ৰাইনচৰছেছ, ৱাইল্ড বাফেলোজ, লায়ন টেইল মাংকিজ, হোৱাইট পোলাৰ বিয়াৰ এটচেট্ৰা এটচেট্ৰা বুলি কৈছে, বুজিছে নাই, মানে ইত্যাদি। দ্য এনিমেলছ ডেট ফেচ দ্য ডেঞ্জাৰ, মানে কিছুমান এনেকুৱা জন্তু আছে, বুজিছে নাই, জন্তুবোৰ ভয় লগা মানে ধৰক ডেঞ্জাৰ বিপদজনক বা বিপদ,
কিছুমান এনেকুৱা বিপদ সংকটৰ কিছুমান দেখিবলৈ মানে ভয় লগা এনেকুৱা টাইপ কিছুমান জন্তু আছে অফ ডিচএপিয়ারিং অল টুগেদাৰ আৰু একেবাৰে এইবোৰ কি হ'বলৈ অদৃশ্য যে অদৃশ্য হৈ পৰা ডিচএপিয়ারিং বুলি কৈছে তো ডিচএপিয়ার মানে হৈছে অদৃশ্য বা নোহোৱা হোৱা যিটো কৈছে অল টুগেদাৰ একেবাৰে একেবাৰে নোহোৱা হোৱা কিছুমান এনেকুৱা ধৰণৰ জন্তু যিবিলাক অকণমান ডেঞ্জাৰ টাইপ তাৰ ভিতৰত আছে টাইগাৰছ মানে বাঘ সিংহ চিতা চিতা বাঘৰ কথা কৈছে ৰাইনচৰছ ৱাইল্ড বাফেলছ ৰাইনচৰছ মানে জানা ৰাইনচৰছ মানে হৈছে তোমাৰ গড় ৱাইল্ড বাফেলছ বনৰীয়া যিবিলাক কি আছে মহ আছে লায়ন টেইল মাংকিজ আৰু কেনেকুৱা ধৰণৰ সিংহৰ নিচিনা মুখখন সিংহৰ নিচিনা ঠিক আছে সেনেধৰণৰ কিছুমান মাংকি আছে মাংকি মানে বান্দৰ হোৱাইট পলাৰ বিয়াৰ আৰু বগা ভালুক বিয়াৰ বনাইছে ভালুক মানে হোৱাইট পলাৰ বিয়াৰ বনাইছে বগা ভালুক যিবিলাক মেৰু অঞ্চলত থাকে আৰু মেৰু অঞ্চলত থকাবিলাক মেৰু অঞ্চলত থকা যিবিলাক ভালুক আছে এইবিলাক সেইবিলাক আচলতে হোৱাইট কালাৰ হয় বুজিছেনে হোৱাইট পলাৰ বিয়াৰ 100 years এগ' বুলি কৈছে কৈছে মানে 100 বছৰ আগতে এগ' মানে আছে আগত 100 মানে 100 বছৰ নহয় আৱাৰ ফৰেষ্ট আৰ ফুল অফ টাইগাৰ্ছ আমাৰ যি হাবিবোৰ আছে হাবিবোৰ বাঘেৰে পূৰ্ণ হৈ আছিল ফুল ফুল মানে আছে পূৰ্ণ বাট নাও দেৰ আৰ লেছ দেন 2000 টাইগাৰ্ছ ইন ইণ্ডিয়া কিন্তু এই বৰ্তমান তাৰমানে কৈছে বৰ্তমান কি হ'ল যে গোটেই ভাৰতত তাৰমানে ইন ইণ্ডিয়া ভাৰতত 2000 টাইগাৰ্ছ মানে 2000 বাঘতকৈও কম আছে বৰ্তমান কম হৈছেনে তাৰপিছত দ্য নম্বৰ অফ লায়নছ ইজ অলছ' ফাষ্ট ডিক্ৰিজিং এণ্ড ইন ইণ্ডিয়া অনলি এ ফিউ 100 লায়নছ আৰ দেয়াৰ ইন গিৰ ফৰেষ্ট ৰিজাৰ্ভ ইন গুজৰাট দ্য নাম্বাৰ অফ লায়নছ মানে বাঘ সিংহৰ যি সংখ্যা লায়ন মানে হৈছে সিংহ সিংহৰ যি সংখ্যা সেই সংখ্যাটো কি হৈছে অলছ' ফাষ্ট ডিক্ৰিজিং সিংহৰ সংখ্যাটো মানে দ্ৰুতগতিত কমি আহিবলৈ ধৰিছে ডিক্ৰিজিং হ'বলৈ ধৰিছে কমি আহিবলৈ ধৰিছে এণ্ড ইন ইণ্ডিয়া আৰু ভাৰতত মাত্ৰ অনলি মাত্ৰ কেইবাশমান সিংহহে গিৰ ফৰেষ্ট ৰিজাৰ্ভ ইন গুজৰাটত আছে বুলি কৈছে তাত হয়তো সংৰক্ষিত হৈ আছে ঠিক আছে গিৰ ফৰেষ্ট ৰিজাৰ্ভ ইন গুজৰাট গুজৰাটৰ যি গিৰ ফৰেষ্ট ৰিজাৰ্ভ আছে তাতে মানে সংৰক্ষিত হয়তো আছে ডিছপৰ্টেড পেন্থাৰ কল্ড চিতা হেজ বিন এক্সটিংক্ট ইন ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেন্স ইয়াতে কৈছে ডিছপৰ্টেড পেন্থাৰ ডিছপৰ্টেড পেন্থাৰ মানে হৈছে চিতাবাঘ বা নাহৰ ফুটুকী বাঘ যিটোক চিতাবাঘ বুলি কোৱা হৈছে ইয়াতে হেজ বিন এক্সটিংক্ট আৰু এইটো বিলুপ্তিৰ পথত মানে বিলুপ্তি হৈছে আৰু ইন ইণ্ডিয়া ভাৰতত বিলুপ্তি হৈছে কেতিয়াৰ পৰা জানানে চিন্স ইণ্ডিপেণ্ডেন্স মানে স্বাধীনতাৰ পিছৰে পৰা স্বাধীনতা কালৰ পিছৰে পৰা যি চিতাবাঘ নাইবা যি নাহৰ ফুটুকী বাঘ সেইটো কি হৈছে বিলুপ্তি হৈছে বুজিছেনে দেৰ আৰ নাও অনলি এবাউট 150 ৰাইনচৰছ ইন দ্য কাজিৰঙা নেশ্যনেল পাৰ্ক অফ আসাম আৰু ইয়াতে কৈছে গড়ৰ কথা দেৰ আৰ নাও এতিয়া মাত্ৰ অনলি মানে হৈছে মাত্ৰ এবাউট 150 মানে 150 গড় ক'ত আছে অসমৰ যি ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নেশ্যনেল পাৰ্ক কাজিৰঙা নেশ্যনেল পাৰ্ক নেশ্যনেল মানে হৈছে ৰাষ্ট্ৰীয় পাৰ্ক মানে হৈছে উদ্যান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কি আছে গড় আছে 150টা কথাটো গম পাইছেনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আচলতে কি কাৰণে বিখ্যাত জানা নাই গড়ৰ কাৰণে বিখ্যাত এশিঙীয়া গড়ৰ কাৰণে হয় নাই ওৱান হৰ্ণ ৰাইনচৰছ আছে আছে নাই এতিয়া চাবা এণ্ড দে আৰ অলছ' ইন ডেঞ্জাৰ ইন আফ্ৰিকা আৰু কৈছে কি সিহঁত আফ্ৰিকাটো কি এতিয়া সংকটত আছে বুলি কৈছে অলছ' ইন ডেঞ্জাৰ ইন আফ্ৰিকা ৱাইল্ড বাফেলোছ আৰ অলছ' ডিক্ৰিজিং ফাষ্ট ইন নাম্বাৰ এণ্ড দেয়াৰ আৰ ফিউৱাৰ দেন 2000 অফ দেম নাও ৱাইল্ড বাফেলোছ যিবিলাক বনৰীয়া যিবিলাক মহ আছে সেই মহবিলাকো ডিক্ৰিজিং হৈছে ফাষ্ট মানে দ্ৰুতগতিত মানে দ্ৰুতগতিত ডিক্ৰিজিং মানে কমি আহিবলৈ ধৰিছে
in number সংখ্যা তাৰমানে সংখ্যাটো কমি আহিব ধৰিছে and there are fewer than 2000 of them now আৰু সিহঁতৰ ভিতৰতে এতিয়া 2000তকৈও কম তাৰমানে উপলব্ধ বুলি কোৱা হৈছে the long tailed monkeys living in the Chilean valley in Kerala are also facing extinction এটো কৈছে the long tailed monkeys যিবিলাক দীঘল নেজৰ দীঘল নেজ থকা যিবিলাক বান্দৰ সেই বান্দৰবিলাক লিভিং মানে বসবাস কৰি থাকে কোন চাইলেণ্ট ভেলি ইন কেৰেলা কেৰেলাৰ যি চাইলেণ্ট ভেলি আছে সেই চাইলেণ্ট ভেলিত মোৰ থাকিবা লং টেইলড মাংকিজ লিভিং ইন দ্য চাইলেণ্ট ভেলি ইন কেৰেলা আৰু অলছ ফেচিং এক্সটিংচনছ আৰু সেইবোৰৰ লাহে লাহে আচলতে বিলুপ্তিৰ পথতে বুলি ক'ব পাৰি আৰু এনেকুৱা The lovely white polar bear, মানে কি যিবিলাক মৰমীয়াল লাভলি হোৱাইট পোলাৰ বিয়াৰ অৰ্থাৎ আচলতে যিবিলাক পোলাৰ বিয়াৰ আছে হোৱাইট পোলাৰ বিয়াৰ মানে বগা যিবিলাক ভালুক মেৰু অঞ্চলত থকা ভালুক সেই ভালুকবোৰ খুব মৰমীয়াল আৰু সেই মৰমীয়াল ভালুকবোৰৰ কথা কৈছে চিল চিলবোৰত আছে চিল যে পাইছে থাকে এণ্ড ব্লু হুৱেল আৰ সাম অফ দ্য মেনি এনিমেলছ ডেট ফেচ দ্য ডেঞ্জাৰ অফ ডিছ এফিয়াৰিং মানে কি হৈছে এই যে ব্লু হুৱেল নীলা টিমিৰ কথা ক'লো মই নীলা টিমিৰ এইবোৰ কি হৈছে আৰু সাম অফ মেনি এনিমেলছ সাম অফ দ্য মেনি এনিমেলছ এই বহুত জন্তুবিলাকৰ ভিতৰত কিছুমান তাৰমানে কি ডেট ফেচ দ্য ডেঞ্জাৰ যিবিলাক আচলতে সঁচাকৈ মানে ভয় লগা আৰু সেইবোৰ কি হৈছে অফ ডিচএপিয়াৰিং যে অদৃশ্য হোৱাৰ যিটো সংকট বা ভয় তাৰে ভিতৰতো আছে এইবিলাক যে ব্লু হুৱেল আছে তাৰপিছত তোমাৰ কি চিল হয়নে নাই পোলাৰ বিয়াৰটো লাহে লাহে নোহোৱা হৈছে হোৱাইট পোলাৰ বিয়াৰ এইবোৰ কৰক সেইবোৰৰ মানে কথা ইয়াতে কৈছে তাৰপিছত কৈছে কি দিছ ইজ ছেড এইটো সঁচাকৈ দুখজনক ছেড হয়নে নাই এণ্ড উই মাষ্ট ডু এভৰিথিং টু ছেভ ডেম আৰু সিহঁতৰ কাৰণে ছেভ ডেম মানে ছেভ মানে ৰক্ষা কৰা হয়নে নাই সিহঁতক ৰক্ষাৰ কাৰণে আমি কি কৰিব লাগিব কিবা এভৰিথিং সকলোখিনিয়ে কৰাটো উচিত উই মাষ্ট ডু এভৰিথিং কৰিব লাগে তাৰমানে অল দ্য বয়জ এণ্ড দ্য গাৰ্লছ ইন দ্য ফিউচাৰ উইল নট বি এবল টু চি দিছ বিউটিফুল এনিমেলছ যদি সেইবোৰ আমি ৰক্ষাৰ কাৰণে কিবা এটা নকৰোঁ তেতিয়াহ'লে কি হ'ব অন্যথা ল'ৰাবোৰ বা ছোৱালীবোৰ ভৱিষ্যতৰ যি ল'ৰা বা ছোৱালী আছে বা প্ৰজন্ম আছে সেই প্ৰজন্মবোৰে এই ধুনীয়া ধুনীয়া যিবিলাক জীৱ জন্তু সেই জীৱ জন্তুবোৰ দেখাৰ কাৰণে অসমৰ্থ হ'ব বা দেখা নাপাব ঠিক আছে অসক্ষম হ'ব সিহঁতে এবল নট এবল বুলি কৈছেতো উইল নট এবল মানে সক্ষম নহ'ব ইয়াতে ঘৰতে গম পালানে চ' গতিকে আমি সেইটোৱে কৈছে যে আচলতে ৱাইল্ড লাইফবিলাক সংৰক্ষণ কৰাৰ কাৰণে আমি কি কৰা উচিত আৰু ৱাই শ্বুড উই কনজাৰ্ভ ৱাইল্ড লাইফ আমি কিয় বন্যপ্ৰাণীসমূহ সংৰক্ষণ কৰিব লাগে ঠিক আছে এইখিনি আছিল ইয়াৰে কথাখিনি গতিকে তোমালোকৰ বাকী যিখিনি প্ৰশ্ন আছে প্ৰশ্নখিনি পিছত আলোচনা কৰিম ইয়াৰ যিটো ৱৰ্ড নোট দিয়া আছে ৱৰ্ড নোটখিনি অলপ চাই ল'বা আৰু পৰীক্ষাত আহি থাকে এক্সটিংক্ট মানে ন' লংগাৰ এক্সিষ্টিং ডিক্ৰিজিং বিকামিং লেছ যে কমি অহা বুলি যে ক'লো পিছত ফেচ মিট এণ্ড অপ'জ ডিছএপিয়াৰিং ষ্টপ এক্সিষ্টিং গতিকে এইখিনি তোমালোকে ভালকৈ চাই ল'বা চ' নেক্সট ভিডিঅ'ত তোমালোকক পুনৰ লগ পাম ত' আজিলৈ এইখিনি থাকিল ধন্যবাদ